পৰৱৰ্তী খবৰ যুদ্ধং দেহিভাৱে চলিছে খানাপাৰাৰ পৰা জালুকবাৰীলৈ 6 লেন নিৰ্মাণৰ কাম 300 কোটি টকা ব্যয়ৰে 23 কিলোমিটাৰ দৈৰ্ঘৰ পথ সোৱা নিৰ্মাণ চলি আছে 6 লেনৰ কাম 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া কিমাহিন ব্যস্ততা দিনে নিশাই হ হ শ্ৰমিকে চলাই আছে নিৰ্মাণ কাৰ্য ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ লগতে জালুকবাৰীৰ পৰা বকিষ্ঠ চাৰিআলিলৈ 5 খনকৈ উৰণীয়া সেতু নিৰ্মাণ কাৰ্য চলি আছে বৰাগাঁও গৰসুক লখৰা বেহাৰবাৰী আৰু বকিষ্ঠ চাৰিআলিৰ উৰণীয়া সেতু নিৰ্মাণ কাৰ্য অব্যাহত আছে ইয়াৰ লগতে দিনে নিশাই প্ৰতিটো ষ্টপেজ যান জট ৰুধৰ বাবে জটপূৰ্ণ নাস্তিক কষ্ট কৰিছে যান বাহন আৰক্ষীয়ে কাটি পেলোৱা হৈছে হাজাৰ হাজাৰ গছ গছনি 6 লেন সম্পূৰ্ণ হলে লাঘৱ হ'ব যান জটৰ সমস্যা হৰ ভিতৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 6 লেন যুক্ত কামকাজ সম্পূৰ্ণ কৰাৰ দায়িত্বৰে চলিত বৰ্ষৰ মাৰ্চ মাহৰ পৰা আৰম্ভ হৈছে 6 লেন যুক্ত ৰাজপথ নিৰ্মাণৰ কামকাজ আৰু নিৰ্মাণৰ কামকাজ সময়ছোৱাত ৰাষ্ট্ৰীয় ঘাইপথৰ হৈয়ে বাৱে দাঁতিৰ মাজত থকা গছগছনি কাটি পেলোৱা হৈছে স্থানান্তৰিত কৰা হৈছে বহু পৰিয়ালক আৰু সমান্তৰালভাৱে মোৰ পিছফালে থকা 33 সংখ্যক ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হোৱা সময়ত স্থাপন কৰা ৰংমন স্থানান্তৰিত কৰা হ'ব মোৰ সৌফাললৈকে